হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে জনাইছিলে এই 17 ছেপ্টেম্বৰে আত্মসহায়ক গোটৰ মহিলাসকলে গছপুলি ৰোপণ কৰিলে। আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জনাইছিলে যে 10,000 টকাটো দিম, কিন্তু সেই স্কীমটো মাজত বন্ধ হৈ গৈছিলে, জনাইছিলে যে নিদিওঁ বুলি। কিন্তু আৰু পুনৰ সেই স্কীমটো মুকলি কৰি দিছে, সেই 10,000 টকাটো লাভ কৰিব পাৰিব। কিন্তু তাৰ বাবে আপোনালোকে এটা কাম কৰিব লাগিব, NPC মেপিং লিংক বুলি এটা ফৰ্ম আহিছে, সেই ফৰ্মটো আপোনালোকে ফিল কৰি আপোনালোকৰ যোনটো বেংকত মানে একাউণ্ট আছে সেই বেংকত গৈ আপোনালোকে জমা দিবলৈ লাগিব। সেই ফৰ্মটো কি হয়, কেনেকৈ ফিল আপ কৰিব, কেনেকৈ জমা দিব, কি কি ডকুমেণ্ট লাগিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই পেজলৈ আহিবৰ কাৰণে আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি আপোনালোকে এই পেজলৈ আহিব পাৰিব। এই পেজত অহাৰ পিছত আপোনালোকে ইয়াত এটা অপশ্যন পাব, চাব পাব ডকুমেণ্ট বুলি, সেই অপশ্যনটোত ক্লিক কৰিব। ডকুমেণ্ট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাটাও অপশ্যন পাব। আপোনালোকে তাৰপৰা সকলোতকৈ ওপৰত থকা অপশ্যনটোৰ আধাৰ UIDAI আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তললৈ স্ক্ৰল কৰি দিব। পুনৰাকৈ ইয়াত কেইবাখনো অপশ্যন চাব পাব আপোনালোকে। ইয়াত অপশ্যন আছে যে চিটিজৰ কৰ্ণাৰ বুলি, এই অপশ্যনটোত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰিলে পুনৰাকৈ ইয়াত কেইবাখনো অপশ্যন চাব পাব আপোনালোকে। ইয়াৰ পৰা শেষৰ অপশ্যনটো আছে যে বেকগ্ৰাউণ্ড অন আদাৰ চেণ্ডিং অন NPCI মেপাৰ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা PDF ফৰ্মটো আহি যাব। আপোনালোকে PDFটো প্ৰথমে ডাউনলোড কৰি ল'ব, তাৰপিছত আপোনালোকৰ ওচৰত থকা কম্পিউটাৰ যিকোনো এটা দোকানত গৈ ফৰ্মটো প্ৰথমে ওলাই ল'ব। ফৰ্মটো ওলাই আপোনালোকে ফিল কৰি এনেকুৱা কৰিব, মই দেখাই আছোঁ আপোনালোকক। আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, ইয়াত 3টা পেজ আহিব। আপোনালোকে শেষৰটো ফৰ্ম হয়, আপোনালোকে এই ফৰ্মটো চাবলৈ পাইছে। এই ফৰ্মটো হয় আপোনালোকে ফিল আপ কৰি আপোনালোকৰ যোনটো বেংকত পাছবুক থাকে তাত আপোনালোকে জমা দিব লাগে। কেনেকৈ ফিল আপ কৰিব, প্ৰথমে আপোনালোকৰ ইয়াত আপোনালোকৰ ব্ৰাঞ্চ মানে কোনটো ব্ৰাঞ্চত আছে সেই ব্ৰাঞ্চৰ নাম দিব, আপোনাৰ বেংকৰ নামটো দিব। তাৰপিছত ইয়াত আপোনাৰ বেংক একাউণ্ট নাম্বাৰটো দি দিব, আপোনাৰ নেমটো ইয়াত দি দিব। তাৰপিছত আপোনালোকে ইয়াত বেংক একাউণ্ট আৰু আপোনাৰ নামটো দি দিব। তাৰপিছত ইয়াৰ পৰা আপোনালোকে প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত আপুনি বেংক একাউণ্ট দিব, এইটো আপোনাৰ অপশ্যনেল, এই মানে ফিল কৰিলেও চলিব, নকৰিলেও চলিব, মানে ইয়াতে বেংকতে কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত এটা আপুনি ছিগনেচাৰ কৰি দিব, আৰু এটা আপুনি ইয়াত এটা ছিগনেচাৰ কৰি দিব। তাৰপিছত আপোনালোকৰ নামটো পাছবুকত যেনেকুৱা আছে সেনেকুৱা ছেম ফিল কৰি দিব। আপোনাৰ এটা মোবাইল নম্বৰ দি দিব, এটা ইমেইল আইডি দি দিব, আৰু আপোনাৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ডটো আৰু এই ফৰ্মটো আপুনি জেৰক্স কৰি সেই বেংকত জমা দিব লাগিব। ইমানটো কৰিলেই আপুনি আপোনাৰ যোনটো পাছবুক আছে সেই বেংকত আপুনি জমা দিব লাগিব, তেতিয়াহ'লে আপুনি সেই 10,000 টকাটো লাভ কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোৱে শ্বেয়াৰ কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ ধন্যবাদ।